নমস্কার এটা বাতৰিলে স্বাগতম ষ্টুডিঅত মই পাপৰি ভাৰত বৰ্ষত জটিল হৈ পৰিছে কৰোনা পৰিস্থিতি দেখত এদিনতে কৰোনা আক্ৰান্ত হৈছে 4 লক্ষাধিক লোক দেখত কৰোনা আক্ৰান্ত সর্বকালৰ অভিলেখ ভংগ হৈছে বিগত 24 ঘণ্টাত 401993 জন কৰোনা আক্ৰান্ত হৈছে এদিনতে 3523 জনৰ কোভিডত মৃত্যু হৈছে দেশজুৰি প্ৰতিদিনে বাঢ়িবলৈ ধৰিছে মৃতকৰ সংখ্যা আৰু বৰ্তমান 38,68,710 জন আক্ৰান্ত চিকিৎসাধীন অৱস্থাত আছে পুনৰ কৈছো ভাৰতত জটিল হৈ পৰিছে এতিয়া কৰোনা পৰিস্থিতি দেখত এদিনতে কৰোনা আক্ৰান্ত 4 লক্ষাধিক লোক দেখত কৰোনা আক্ৰান্ত সর্বকালৰ অভিলেখ ভংগ আৰু বিগত 24 ঘণ্টাত 401993 জন কৰোনা আক্ৰান্ত হৈছে আৰু এদিনতে 3523 জনৰ কোভিডত মৃত্যু হৈছে দেশজুৰি প্ৰতিদিনে বাঢ়িবলৈ ধৰিছে মৃতকৰ সংখ্যা দিল্লীত মৃত্যু হৈছে অসমৰ সাংবাদিক কল্যাণ বৰুৱাৰ কৰোনাত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল বৰুৱা দিল্লীৰ প্ৰতীক্ষা হস্পিটেলত মৃত্যু হৈছে সাংবাদিক গৰাকী বৰুৱা দা আসাম ট্ৰিবিউনৰ দিল্লীস্থ সাংবাদিক আছিল শুকুৰবাৰে নিশা 8:40 মিনিটত মৃত্যু হয় বৰুৱাৰ বৃহস্পতিবাৰে মৃত্যু হৈছিল বৰুৱাৰ পত্নী নীলাক্ষী ভট্টাচাৰ্য টাইমছ ইণ্ডিয়াৰ টাইমছ অফ ইণ্ডিয়াৰ সাংবাদিক আছিল নীলাক্ষী ভট্টাচাৰ্য এই সংসাৰত 20 বছৰীয়া কন্যাক এৰি থৈ যায় বৰুৱা দম্পতীয়ে তাতো সংবাদ পুনৰ কৈছো কালি যেতিয়া আমি এই সংবাদ জনাইছিল যে বৃহস্পতিবাৰে মৃত্যু হৈছিল নীলাক্ষী ভট্টাচাৰ্যৰ টাইমছ অফ ইণ্ডিয়াৰ সাংবাদিক আছিল নীলাক্ষী আৰু তেওঁৰ স্বামী যেতিয়া চিকিৎসাধীন অৱস্থাত আছিল কোভিড ৰোগত আক্ৰান্ত আছিল দুয়োগৰাকী প্ৰতীক্ষা হস্পিটেলত দিল্লী প্ৰতীক্ষা হস্পিটেলত ভৰ্তি হৈ আছিল শ্বাস প্ৰশ্বাসত অসুবিধা হৈছিল আৰু ইতিমধ্যে জানিব পৰা অনুসৰি যে তেওঁলোকে 20 বছৰীয়া এটি কন্যা সন্তানী হওক সংসাৰত এৰি থৈ গৈছে আৰু আমি পুনৰ কৈছো এটা দুঃসংবাদ আৰু বিশেষকৈ আসাম ট্ৰিবিউনৰ দিল্লীস্থ সাংবাদিক আছিল বৰুৱা আৰু জ্যেষ্ঠ সাংবাদিক আছিল বৰুৱা আৰু ইফালে দিল্লীত মৃত্যু হৈছে অসমৰ আন এজন সাংবাদিকৰ ইকনমিক টাইমছৰ সাংবাদিক অনিৰ্বাণ বৰাৰ মৃত্যু হৈছে কৰোনাত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল অনিৰ্বাণ বৰা আৰু ইটোৰ পাছত সিটো কৈটো সংবাদ আহি পৰিছে আমি পুনৰ কৈছো কৰোনা এতিয়া কাল ৰূপ ধাৰণ কৰিছে আৰু ইতিমধ্যে আমি জনাই গৈছো যে জনপ্ৰিয় গায়িকা পাৰ্বিন পৰীৰো মৃত্যু হৈছে কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে পাৰ্বিন পৰীৰ জি এন আৰ চিত চিকিৎসাধীন হৈ আছিল কণ্ঠশিল্পীগৰাকী দুদিনৰ পূৰ্বে পাৰ্বিনৰ পিতৃও কোভিডত মৃত্যু হৈছে পাৰ্বিন পৰীৰ মৃত্যুত ৰাজ্যৰ সাংস্কৃতিক মহলত শোকৰ ছাঁ আমি কেইবাটাও দুঃসংবাদ এই মুহূৰ্তত লৈ আহিছোঁ আমি জনাই গৈছোঁ কিছুসময় পূৰ্বে আমি জনাইছিলোঁ যে জ্যেষ্ঠ সাংবাদিক কল্যাণ বৰুৱাৰ মৃত্যু কোভিড আক্ৰান্ত হৈ কোভিডত আনহাতে তেওঁৰ পত্নী নীলাক্ষী ভট্টাচাৰ্যৰ মৃত্যু হৈছে ইফালে অনিৰ্বাণ বৰুৱাৰ মৃত্যু হৈছে আৰু এই মুহূৰ্তত আমি জনাই গৈছোঁ যে এগৰাকী শিল্পী দুদিন পূৰ্বে পাৰ্বিনৰ পিতৃৰো মৃত্যু হৈছিল আৰু দুয়োগৰাকী কোভিডত আক্ৰান্ত আছিল জি এন আৰ চিত চিকিৎসাধীন হৈ আছিল আৰু কাইলৈ বহু প্ৰত্যাশিত বিধানসভা নিৰ্বাচনৰ ভোট গণনা 126টা সমষ্টিৰ মুঠ 946 জন প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব প্ৰাৰ্থী দলীয় নেতা কৰ্মীসকলৰ মাজত কেৱল গণনাৰ অংক কাৰ জয় হ'ব কোন হাৰিব সেই অংকত এতিয়া ব্যস্ত প্ৰাৰ্থীসকল বা দল একাংশৰ অংক কাৰ নেতৃত্বত চৰকাৰ হ'ব মিত্ৰজোঁট নে মহাজোঁট কাৰ দখলত আহিব দিছপুৰৰ গাদী এনে জল্পনা কল্পনাৰ মাজতে এতিয়া সাজু হৈছে প্ৰশাসন সাজু হৈছে বিশেষকৈ কোভিড প্ৰটকল মানি আমি পুনৰ কৈছোঁ যিহেতু কোভিড প্ৰটকল মানি ভোট গণনা কাইলৈ দিনটোত অনুষ্ঠিত হ'ব আৰু আমি বিশেষভাৱে পুনৰ কৈছোঁ কোভিড প্ৰটকলৰ ভিতৰত যে হেণ্ড চেনিটাইজাৰ লগত থাকিব লাগিব আৰু যিসমূহ ভোট গণনা কেন্দ্ৰ তাত চাবোন পানী বা হেণ্ড চেনিটাইজাৰৰ ব্যৱস্থা কৰা হ'ব মাস্ক থাকিব মাস্ক পিন্ধি যাব লাগিব ফেচ শ্বিল্ড থাকিব তাৰোপৰি কোভিড টেষ্ট কৰি ল'ব লাগিব প্ৰত্যেকগৰাকী সাংবাদিক হওক প্ৰাৰ্থী হওক বা পলিং বিষয়া হওক সকলোৱে কোভিড টেষ্ট কৰাটো বাধ্যতামূলক বিভিন্ন ঠাইৰ পৰা আমি দেখুৱাই গৈছোঁ পুৱাৰে পৰা আমি ওদালগুৰিৰ পৰা দেখুৱাইছোঁ ওদালগুৰিতো ঠিক তেনেধৰণে সাজু হৈছে এতিয়া সকলো ভোট গণনা কেন্দ্ৰসমূহ সাজু হৈছে বিশেষকৈ চকী টেবুলৰ ক্ষেত্ৰতো এটা ব্যৱধান মানি ৰাখি তেনেধৰণে চকী টেবুলৰ ব্যৱস্থা কৰা হৈছে নগাঁও খবৰ আমাক পুৱাৰ ভাগৰ পৰা নীলোৎপলে দি আছে এই মুহূৰ্তত আমি পুনৰ নীলোৎপলৰ সৈতে সংযুক্ত হৈছোঁ নীলোৎপল প্ৰথম কথা হৈছে কোভিড প্ৰটকল মানি চলিব লাগিব দ্বিতীয়তে কথা হৈছে যে কোনো ৰেলী উলিয়াব নোৱাৰিব কোনো উৎসৱমুখৰ পৰিৱেশ হ'ব নোৱাৰিব তাৰোপৰি আমি আৰু এটা কথা জানিব বিচাৰিম এতিয়া প্ৰাৰ্থীসকলো সাজু হৈ আছে তেওঁলোকৰ কাইলৈ দিনটোৰ বাবে বহু প্ৰত্যাশিত যিহেতু দিন গতিকে তাৰ বাবেও তেওঁলোক সাজু হৈ আছে সকলো সামৰি আপোনাৰ পৰা জানিব বিচাৰিম নিশ্চয় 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 পাপৰ এটা কথা ক'ব লাগিব যে আমি ইতিমধ্যে পুৱাৰ ভাগত এটা আমি
ভোটগ্ৰহণ কেন্দ্ৰ দেখুৱা ভোট গণনা কেন্দ্ৰ আমি দেখুৱাইছিলোঁ আমি নগাঁও জিলাৰ উপায়ুক্তৰ সৈতে কথা পাতিছিলোঁ আৰু তেওঁ তেতিয়া স্পষ্টভাৱে কৈছিল যে এবাৰ কোভিড প্ৰট'কল মানি কোনো বিজয় পথ নহ'ব কোনো ৰেলী নহ'ব বা জনসমাগম কোনো কাৰণতে এবাৰ প্ৰশাসনে কোনো ধৰণে এবাৰ জনসমাগমৰ অনুমতি নিদিয়ে আৰু লগতে আন যিসমূহ কথা আছে যে কোভিড প্ৰট'কল মানি চলাটো যিহেতু প্ৰাৰ্থীসকল বা যিসকল নিৰ্বাচনী দায়িত্বত নিয়োজিত যিসকল বিষয়া তেওঁলোকৰ কোভিড টেষ্ট বাধ্যতামূলক কৰা হৈছে আনকি যিসকল কাউণ্টিং এজেণ্ট তেওঁলোকৰো কোভিড টেষ্ট কৰা হৈছে আৰু আনকি নগাঁও জিলা প্ৰশাসনে যোৱাকালি দিনটোত দেখিবলৈ পোৱা গ'ল যে কাউণ্টিং এজেণ্টসকলক ভেকচিনো প্ৰদান কৰিছে গতিকে সম্পূৰ্ণভাৱে এইবাৰ যিহেতু সমগ্ৰ ৰাজ্যতে ইতিমধ্যে কৰোনা সংক্ৰমণ বৃদ্ধি পাইছে সমগ্ৰ দেশৰ লগতে ইতিমধ্যে দেখিবলৈ পোৱা গৈছে আপুনি ইতিমধ্যে উল্লেখ কৰিছে কেইবাটাও দুঃসংবাদ আপুনি দিছে যে কেইবাগৰাকীও জ্যেষ্ঠ কেইবাগৰাকী গণ্যমান্য ব্যক্তিয়ে আমাক বৰ্তমান ইতিমধ্যে তেওঁলোকৰ কোভিডত মৃত্যু হৈছে যাৰ পৰিপ্ৰেক্ষিতত সমগ্ৰ দেশতে শোকৰ ছাঁ পৰিছে গতিকে সেই মুহূৰ্তত নিৰ্বাচনী ভোট গণনাৰ সময়তো সকলো নিয়ম নীতি মানি এইবাৰ নিৰ্বাচনী ভোট গণনা অনুষ্ঠিত হ'ব প্ৰথমবাৰৰ বাবে অসমত এইদৰে নিৰ্বাচনী ভোট গণনা অনুষ্ঠিত হ'ব যাৰ পৰিপ্ৰেক্ষিতত যিসকল বিজয়ী প্ৰাৰ্থী তেওঁলোকৰ সমৰ্থকসকলো কিন্তু কিছু নিৰুৎসাহিত হ'ব কাৰণ তেওঁলোকে যিহেতু নিৰ্বাচনত যথেষ্ট তেওঁলোকে আশাৰে তেওঁলোকে যথেষ্ট নিৰ্বাচনত তেওঁলোকে নিয়োজিত হয় আৰু প্ৰাৰ্থীগৰাকী বিজয়ৰ পিছত নিশ্চিতভাৱে তেওঁলোকে বিজয়ী হোৱাৰ বাবে তেওঁলোকে বাট চায় কিন্তু এই মুহূৰ্তত দেশৰ কথা ৰাইজৰ কথা নিজৰ পৰিয়ালৰ কথা চিন্তা কৰি সকলোৱে সেই বিজয়ৰ পৰা বিৰত হ'ব লাগিব তেওঁলোকে কোভিড বিধি মানি চলিব লাগিব কোভিড প্ৰট'কল মানি সমাজৰ সুৰক্ষাৰ বাবে সকলোৱে নিজকে এগৰাকী দায়িত্বশীল ব্যক্তি হিচাপে চিন্তা কৰিব লাগিব পাপৰি আমি এটা কথা ক'ব লাগিব যে নগাঁৱৰ তিনিটাকৈ ভোট গণনা কেন্দ্ৰ ইতিমধ্যে সাজু কৰা হৈছে কাৰণ যিহেতু নগাঁও জিলাতে আঠটাকৈ সমষ্টি আছে তিনিটা নহয় সৰ্বমুঠ চাৰিটা ভোট গণনা কেন্দ্ৰ তাৰে এটা কলিয়াবৰ মহকুমা নিৰ্বাচনী কাৰ্যালয়ত কলিয়াবৰ বিধানসভাৰ বাবে হ'ব নগাঁৱৰ আই টি আই নগাঁৱৰ আই টি আই ইতিমধ্যে সাজু কৰা হৈছে ৰূপহী আৰু ঢিং এই দুটা সমষ্টিৰ বাবে নগাঁৱৰ দৰ্শন হায়াৰ ছেকেণ্ডেৰী স্কুলত নগাঁও সদৰ সমষ্টি ৰহা সমষ্টিৰ বাবে ভোট গণনা কেন্দ্ৰ ঠিক কৰা হৈছে আৰু লগতে নগাঁৱৰ দেখিবলৈ পোৱা গৈছে যে নগাঁৱৰ যি গভৰ্ণমেণ্ট গাৰ্লছ হায়াৰ ছেকেণ্ডেৰী স্কুলত নগাঁৱৰ ব্ৰহ্মপুৰ সমষ্টি চামগুৰি সমষ্টি আৰু বটদ্ৰা সমষ্টিৰ বাবে ভোট গণনা ইতিমধ্যে সাজু কৰি তোলা হৈছে ইতিমধ্যে ভোট নীলোৎপল কিন্তু প্ৰশ্ন যিহেতু নীলোৎপল আৰু এটা আছে নীলোৎপল কাৰণ আমি যিহেতু কৈ থকা হৈছে বা নিৰ্বাচন আয়োগৰ তৰফৰ পৰাও কোৱা হৈছে নিৰ্বাচনত যথেষ্ট সংখ্যক ৰেলী উলিওৱা হ'ল বা যি কি নহওক সেই সময়ছোৱাত যেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হ'ল কাইলৈ দিনটোত যাতে তেনেকুৱা উত্ৰাৱল কোনো হৈ নপৰে সকলোৱে যাতে ঘৰৰ ভিতৰত থাকে বা টেলিভিশ্যন স্ক্ৰীণত তেওঁলোকে যাতে চায় বা নিজাববীয়াকৈ যি খবৰ আছে ল'ব পৰাকৈ সেয়া যাতে চায় কোনো দলৰ প্ৰতিনিধিয়ে হওক বা সেই দলৰ যিসকল সমৰ্থক আছে তেওঁলোকে হওক ঘৰৰ ভিতৰত থাকিয়ে হওক বা এজন নিজস্ব ব্যৱধান মানি চলি তেওঁলোকে উদযাপন কৰক কিন্তু উৎসৱমুখৰ পৰিৱেশ নহয় নিশ্চয় পাপৰি আপুনি ইতিমধ্যে আজি যদি আমি উল্লেখ কৰোঁ আমি যদি ক'বলৈ যাওঁ কাৰণ আমি যোৱাকালি দিনটোতে আমি যদি চাওঁ এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ সাংবাদিক তেখেতক আমি হেৰুৱাইছোঁ ৰোহিত ছাৰগানাক তেখেতৰ ইতিমধ্যে সকলোৱে গম পাইছে কেৱল মাত্ৰ গণ্যমান্য ব্যক্তিয়ে নহয় যথেষ্ট সাংবাদিকো এইবাৰ কিন্তু কৰোণাৰ ত্ৰাসত পৰি মৃত্যুবৰণ কৰিবলগীয়া হৈছে গতিকে আমি ৰাইজক আহ্বান জনাইছোঁ যে বিজয় উৎসৱ পালন কৰিবলৈ হয়তো আৰু পাঁচটা বছৰ আছে পাঁচটা বছৰত বহু সুযোগ পাব কিন্তু এই যি মহামাৰী এই মহামাৰীৰ পৰা নিজৰ পৰিয়ালটোক নিজৰ চুবুৰীয়াক নিজৰ ৰাজ্যক নিজৰ দেশখনক যদি বচাই ৰাখিবলৈ হয় সকলোৱে নিজে কিন্তু এগৰাকী দায়িত্বশীল নাগৰিক হিচাপে নিজকে নিয়োজিত কৰিব লাগিব আৰু ইয়াৰ মাজতে কিন্তু এটা শংকা নিশ্চয় নথকা নহয় পাপৰি যেতিয়া নিৰ্বাচনৰ ফলাফল ঘোষণা হ'ব তাৰপিছত হয়তো বহু সমৰ্থকে আহি পেলাই ভিৰ কৰিব পাৰে সেইবাবে আমি ইতিমধ্যে নগাঁও জিলা উপায়ুক্তগৰাকীয়ে জনাইছে যে ভোটগ্ৰহণ কেন্দ্ৰৰ 100 মিটাৰ আঁতৰলৈকে মেজিষ্ট্ৰেট থাকিব দণ্ডাধীশ থাকিব বিষয়া থাকিব তেওঁলোকে সম্পূৰ্ণ কঠোৰভাৱে পৰ্যবেক্ষণ কৰিব সকলো নিয়ম তাৰপিছতহে সকলো ব্যৱস্থা সাজু কৰি ৰখা হৈছে গতিকে কোনো কাৰণতে এইবাৰ কোনো ধৰণৰ জনসমাগম বা কোনো ধৰণৰ নিয়ম উলংঘন কৰাৰ কথা সহ্য কৰা নহ'ব সম্পূৰ্ণ কঠোৰভাৱে জিলা প্ৰশাসন তথা নিৰ্বাচনী আয়োগে এই ইয়াৰ বিষয়ে ব্যৱস্থা ল'ব আৰু ইতিমধ্যে আপুনি পাপৰি যিটো কথা কৈছে যে নিৰ্বাচনৰ সময়তো যথেষ্ট সংখ্যক লোকে কৈছে যে নিৰ্বাচনৰ মাজতো হয়তো কৰোণা বিয়পিব পাৰে বা তেনেধৰণৰ নিৰ্বাচনৰ সময়ত আমি দেখিছিলোঁ অধিকাংশ নেতাই কিন্তু মুখত মাস্ক পৰিধান কৰা নাছিলে কোনো ধৰণৰ জনসমাগম সামাজিক দূৰত্বৰ কথা নাছিলে সেয়া যি হ'লেও হ'ল অতীতত যি হৈ গ'ল হ'ল কিন্তু অতীতৰ পৰা শিক্ষা লৈ ভৱিষ্যতে যাতে আমি সেই ভুলৰ শুধৰণি কৰিব পাৰোঁ আমি যাতে সমাজখন সুস্থভাৱে জীয়াই ৰাখিব পাৰোঁ আৰু যাতে কোনো আমাৰ আপোনজন যাতে বিয়োগ নহওক কৰোণাত কোনো কাকো যাতে হেৰুৱাব নালাগে সেই কথাৰ প্ৰতি লক্ষ্য ৰাখি সকলোৱে কিন্তু কোভিড বিধি মানি কাইলৈ যি নিৰ্বাচনী ফলাফলৰ দিনটোত অংশগ্ৰহণ কৰিব সেয়াই সকলোৱে আশা কৰিছে পাপৰি
নিশ্চয় নিশ্চয় নিলোৎপল, আৰু সঁচাকৈয়ে কাৰণ এটা সময়ত হয়তো আমি পূৰ্বতেও দেখিছোঁ যে নিয়ন্ত্ৰণহীন হৈ পৰে সমৰ্থকসকল, আৰু হ'ব তেওঁলোকৰ প্ৰাৰ্থীগৰাকী যেতিয়া জয়ী হয় আৰু ক'ৰবাত নহয় ক'ৰবাত অপ্ৰীতিকৰ পৰিস্থিতিও হয় য'ত এগৰাকী প্ৰাৰ্থী হাৰে, গতিকে তেনেকুৱা ধৰণৰ সময়ছোৱাত যাতে নিজকে অন্তত নিজকে যাতে সেইখিনি সময়ছোৱাত ধৰি ৰাখিব পাৰে, ধৈৰ্য সহকাৰে তেওঁলোকে যাতে অপেক্ষা কৰিব পাৰে এটা ভাল দিনলৈ, নিলোৎপল আমি সেয়াই আশা কৰিম আৰু আহ্বান জনাম আপুনি যিহেতু বাতৰি সংগ্ৰহ কৰিবলৈ যাব, গতিকে আপুনিও যাতে সাৱধানে যায় নিলোৎপল। ধন্যবাদ জনাইছোঁ নিলোৎপল। উভতি আহিছোঁ বিৰতিৰ পাছত আৰু আমি বিভিন্ন ঠাইৰ পৰা যিহেতু জনাই গৈছোঁ যে কাইলৈ যিহেতু ভোট গণনা, গতিকে তাৰ বাবে কেন্দ্ৰসমূহ ইতিমধ্যে সাজু কৰি তোলা হৈছে। কিছু সময় পূৰ্বে নিলোৎপলে আমাক নগাঁৱৰ পৰিৱেশ দেখুৱালে, সমান্তৰালভাৱে আমাক জনালে আৰু কিমান সাৱধানে কাইলৈ দিনটোত পাৰ কৰিব লাগিব বা বিশেষকৈ প্ৰাৰ্থীসকলে বা সাংবাদিকসকলে সম্পূৰ্ণৰূপে কোভিড প্ৰট'কল মানি তাৰোপৰি কোভিড টেষ্ট কৰি কাইলৈ দিনটোত উপস্থিত হ'ব লাগিব কেন্দ্ৰসমূহত। গতিকে অন্য সমৰ্থকসকলেও যাতে সেই সকলোবোৰ মানি চলে তাৰে আহ্বান। আমি সংযুক্ত হ'ম, আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আছে, বিপুল বৰ্মন হাতীত আছে, গতিকে আমাক এটা ভোট কেন্দ্ৰৰ পৰা, ভোট গণনা কেন্দ্ৰৰ পৰা বিপুল আমাক দেখুৱাব, জনাব বিপুল। হয় পাপুৰি, চাওক আমি বৰ্তমান সময়ত মণিৰাম দেৱন ট্ৰেড চেণ্টাৰ যিটো ষ্ট্ৰংৰুমৰ বাহিৰত আমি বৰ্তমান সময়ত উপস্থিত আছোঁ আৰু ইয়াতে প্ৰধানতে আমাৰ যদি কামৰূপ মেট্ৰ'ত যদি চাৰিটা সমষ্টি ধৰা হৈছে, যেনে ধৰক দিছপুৰ সমষ্টি আৰু পূব গুৱাহাটী, পশ্চিম গুৱাহাটীৰ লগতে জালুকবাৰী, কাৰণ জালুকবাৰী পাণ্ডু এলেকা বা জালুকবাৰী আৰু এনেধৰণে বিভিন্ন ঠাইত জালুকবাৰী সমষ্টিয়ে পৰে। যদিও আমাৰ শলাঘাট দলংখন পাৰ হৈ গ'লে সেইফালে ৰুৰেলত পৰিব, কিন্তু ইয়াত মেট্ৰ'টো তেখেতসকলৰ বহুখিনি ভোটগ্ৰহণ কেন্দ্ৰ আছিলে, গতিকে সেই ই ভি এম মেচিনবোৰ ইয়ালৈ লৈ আহিছে। গতিকে ইয়াতে চাৰিটা সমষ্টি হিচাপত আপোনাৰ ভোট গণনা কাৰ্যসূচী কালি পুৱাৰে পৰা আৰম্ভ হ'ব আৰু এই ক্ষেত্ৰতে যিকেইজন প্ৰাৰ্থী আছে বা তেওঁলোকৰ এজেণ্ট আছে সকলোৱে তেওঁলোকে ক'ভিড টেষ্ট কৰিছে আৰু যিয়ে যিয়ে ক'ভিড তেওঁলোকৰ নিগেটিভ থাকিব তেওঁলোকেহে কাইলৈ এই ভোট গণনাৰ সময়ত থাকিব পাৰিব। মই এবাৰ পৰিৱেশটো আমাৰ কেমেৰা পাৰ্চনে দেখুৱাব যে এইটো ষ্ট্ৰংৰুমৰ বাহিৰত মণিৰাম দেৱান ট্ৰেড চেণ্টাৰৰ বাহিৰত এই ধৰণে পৰিৱেশ বিৰাজ কৰিছে। উপায়ুক্ত ডাঙৰীয়া আছে, আমি উপায়ুক্ত ডাঙৰীয়াৰ সৈতে কথা পাতিম। দাদা আমি লাইভত আছোঁ, আপোনাক সুধিব বিচাৰিছোঁ কেনেকুৱা প্ৰস্তুতি? সকলোখিনি প্ৰস্তুতি এতিয়ালৈকে আমাৰ হৈ গৈছে, উই আৰ ৰেডি ফৰ দ্য কাম। বাকী সকলোৱে ধৰক ক'ভিড টেষ্ট কৰিব লাগিব, এজেণ্টসকলে প্ৰাৰ্থীসকলে সেইখিনি আমাক অলপ জনাই দিয়কচোন। হয়, তেওঁলোকে ইতিমধ্যে সকলোৱে যিসকলে যাৰ ভেকচিনেশ্যন দুবাৰ হোৱা নাই তেওঁলোকে টেষ্ট কৰিছে। যোৱাকালি আমি তেওঁলোকৰ কাৰণে টেষ্টিঙৰ ব্যৱস্থা কৰিছিলোঁ আৰু যিসকল ভিতৰত যাব তেওঁলোকে ডেফিনেটলি টেষ্ট নকৰাকৈতো হ'ব নোৱাৰে, টেষ্ট নেগেটিভ ৰিপৰ্টটো লাগিব। ভোট গণনা কেইটা বজাৰ পৰা আৰম্ভ হ'ব? পুৱা 8 বজাৰ পৰা, ৰাতিপুৱা 8 বজাত। এনেকুৱা এটা কথা আছিলে যে পোষ্টেল বেলটখিনি প্ৰথমতে গণিব নে ই ভি এমখিনি গণিব, অকণমান জনাওকচোন। না, এইটোতো এজ পাৰ নৰ্মছ, যিটো ই চি আই গাইডলাইন্স মতে প্ৰথমতে আমি পোষ্টেল বেলটটো আমি আৰম্ভ কৰিম আৰু আধা ঘণ্টা 8:30 লগে লগে আমি ই ভি এমখিনি আমি আৰম্ভ কৰিম। স্যার, যেহেতু জালুকবাৰী সমষ্টিৰ ই ভি এমখিনি তাত ৰখা হৈছিলে, ইয়ালৈ লৈ নাহে? নাই, ইয়াতে ৰখা হৈছে, বেলেগত ৰখা হোৱা নাই। জালুকবাৰী সমষ্টি যদিও কামৰূপ ৰুৰেলত পৰে, মানে বেছিভাগ বেছি সংখ্যক এৰিয়াখিনি পৰে, কিন্তু আমি ইলেকশ্যন ডিষ্ট্ৰিক্ট হিচাপে আমাৰ মেট্ৰ'ৰ পৰা চোৱা খুব কম সংখ্যক ইয়াতে সোমাবলৈ দিয়া হ'ব পাৰ্টিৰ লগতে যিখিনি যিসকলক আমি পাছ দিছোঁ, মানে যিসকল এজেণ্ট কাউণ্টিং এজেণ্ট আহিব, কেণ্ডিডেট লগত থাকি আহিব সোমাব পাৰিব বা ইলেকশ্যন এজেণ্ট আহিব পাৰিব, তো তেওঁলোকক আমি পাছ ইতিমধ্যে দিয়া হৈছে। আৰু লগতে এটা কথা মনত কৰিব লাগিব যে টেষ্ট ৰিপৰ্ট নেগেটিভ নোহোৱালৈকে তেওঁলোকে আহিব সোমাব, সেইটো কিন্তু কম্পালচৰি ইভেন ফৰ মিডিয়া পাৰ্চন ফৰ দেম। তেওঁলোকে টেষ্ট চব, এতিয়া চবৰ কাৰণে সমান হ'ব, টেষ্ট ৰিপৰ্টটো চবৰ কাৰণে প্ৰয়োজন, এতিয়া আমাৰ কাউণ্টিং প্ৰফেচনেল যিকেইটা থাকে তেওঁলোকেও সেইটো কৰিব। হয়, এয়া আছিলে উপায়ুক্ত ডাঙৰীয়া, তেখেত কামৰূপ মেট্ৰ'ৰ বিশ্বজিৎ পেগু, আৰু তেখেতে সুন্দৰভাৱে আমাক জনালে যে সকলো প্ৰাৰ্থীয়ে বা তেওঁলোকৰ এজেণ্টবিলাকে ক'ভিড টেষ্ট কৰিব লাগিব আৰু তেওঁলোকে যিটো নিগেটিভৰ এখন চাৰ্টিফিকেট লৈ আহিলেহে ভিতৰত প্ৰৱেশ কৰিব পাৰিব। আৰু মই কোৱা কথাখিনিয়ে যে জালুকবাৰী যদিও সমষ্টিটো ৰুৰেলত পৰে, কিন্তু তেওঁলোকৰ যিখিনি মালিগাঁও, পাণ্ডু, জালুকবাৰী ইত্যাদি বিভিন্ন ঠাই, তেওঁলোকৰ আদাবাৰী, সেই অঞ্চলবিলাক সমষ্টিটোত পৰে, গতিকে তেওঁলোকৰ সেই ই ভি এমবিলাক ইয়াতে ৰাখিছে আৰু ইয়াতে সেইকাৰণে চাৰিটা সমষ্টি, মই পুনৰবাৰ কৈছোঁ, দিছপুৰ সমষ্টি, পূব গুৱাহাটী, পশ্চিম গুৱাহাটী আৰু লগতে জালুকবাৰী। আমি যদি দিছপুৰ সমষ্টিৰ কথা কওঁ পাপৰি, তেনেহ'লে ইয়াতে যিটো মিত্ৰ গোষ্ঠীৰ ফালৰ পৰা আছে তেওঁলোকৰ অতুল বৰা আৰু মহাজত ফালৰ পৰা আছে ইয়াত মঞ্জিত মহন্ত আৰু অন্যান্য প্ৰাৰ্থীসকল আছে, প্ৰিন্স ফাইজুল হক আছে জাতীয় পৰিষদৰ ফালৰ পৰা আৰু পূব গুৱাহাটী সমষ্টিত। হয় পাপৰি, বিপুল বিপুল আমাৰ সৈতে নৱজ্যোতি মহন্ত আছে মঙলদৈৰ পৰা, গতিকে আমি এবাৰ তেওঁৰ ওচৰলৈ যাম। নৱ,
হয় নিশ্চয় পাপুৰি, যিহেতু ভোট গণনালৈ মাজত কেইটামান ক্ষণ বাকী, কাইলৈ ভোট গণনা অনুষ্ঠিত হ'ব আৰু মঙলদৈ মহাবিদ্যালয়ত দেখিবলৈ পোৱা গৈছে আঠটাকৈ কোঠা সাজু কৰি তোলা হৈছে। যিহেতু দৰং জিলাৰ চাৰিটা সমষ্টিৰ ভোট গণনা এই মঙলদৈ মহাবিদ্যালয়ত অনুষ্ঠিত কৰা হ'ব আৰু আঠটা কোঠা যিহেতু এইবাৰ কোভিডৰ কাৰণে এটা কোঠা সাতখন টেবুল ৰখাৰ ব্যৱস্থা কৰিছে। আমি দেখুৱাম ভিতৰৰ ভাগৰ দৃশ্য দেখুৱাম, যিহেতু মঙলদৈ মহাবিদ্যালয় ইতিমধ্যে যি জিলাখনৰ উপায়ুক্ত মহোদয়ৰ লগতে অবজাৰভাৰসকল লগতে অতিৰিক্ত উপায়ুক্তসকল সকলোৱে সামগ্ৰী পৰিৱেশসমূহ পৰ্যবেক্ষণ কৰিছে যাতে কোনো ত্ৰুটি ৰৈ নাযায়। ইতিমধ্যে ড্ৰাই ৰাণ হৈ গৈছে, ড্ৰাই ৰাণত সফল হোৱা বুলি ইতিমধ্যে জিলা উপায়ুক্তই আমাক জানিব দিছে। আমি দেখুৱাইছোঁ, এইটো হ'ল চিপাঝাৰ সমষ্টিৰ ভোটগণনা কক্ষ যিটো ইতিমধ্যে সাজু কৰি তোলা হৈছে। দেখুৱাইছোঁ পাপৰি যে সমষ্টি প্ৰতিটো সমষ্টিৰ কাৰণে দুটাকৈ কোঠা ৰখা হৈছে আৰু এই দুটা কোঠাত সাতখন টেবুল থাকিব। যিহেতু আগতে কোভিডৰ যি প্ৰভাৱ নাছিল তাৰ কাৰণে তেওঁলোকে 14খন টেবুল ৰাখিছিল এটা কোঠাত, এতিয়া এটা কোঠাত সাতখন টেবুল ৰখা হ'ব। আমি দেখুৱাম কেইবাটাও কোঠা সাজু কৰিছে, যিকেইটা কোঠা সাজু কৰা হৈছে সেইকেইটা কোঠা দেখুৱাবলৈ চেষ্টা কৰিম আৰু চি টি ভি সংস্থাপন কৰা হৈছে, কোনো ত্ৰুটি ৰাখিব বিচৰা নাই। জিলা উপায়ুক্ত মহোদয়ে প্ৰতিটো মুহূৰ্তত তদাৰক কৰি আছে, অবজাৰভাৰসকল আছে, অতিৰিক্ত উপায়ুক্তসকল আছে, নিৰ্বাচনী বিষয়া আছে, সকলোৱে প্ৰতিটো মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যে কোঠাসমূহত যাতে কোনো কাম ৰৈ নাযায় সেই ক্ষেত্ৰত পদক্ষেপ লৈছে। আমি জিলা উপায়ুক্ত মহোদয় আছে তেওঁৰ ওচৰলৈকে যাম, দেখুৱাইছোঁ সামগ্ৰী পৰিৱেশ যিহেতু প্ৰায় সাজু কাইলৈকে ভোট গণনাৰ কাৰণে কি ধৰণে সাজু হৈছে আপোনাৰ। আমাৰ দৰং জিলাত চাৰিটা বিধানসভা সমষ্টি আছে, তাৰে ইতিমধ্যে নিৰ্বাচন আয়োগে আমাৰ প্ৰতিটো সমষ্টিৰ কাৰণে দুটাকৈ ভোট গণনা কক্ষ আমাক অনুমোদন দিছে আৰু ইয়াতে আমাৰ কালি চাৰিজন আমাৰ যি অবজাৰ্ভাৰ সন্মানীয় অবজাৰ্ভাৰ আহি পাইছে তেখেতলোকৰ কালি কোভিড টেষ্ট কৰাৰ পিছত তেওঁলোক নিগেটিভ হোৱাৰ পিছত আজি তেখেতলোক আমাৰ লগত আহিছে, আহি ইয়াতে এতিয়া পৰিদৰ্শন কৰিছে, তেখেতলোকে সন্তুষ্টি প্ৰকাশ কৰিছে আৰু সৰু সুৰা দুই এটা কথা তেখেতলোকে আমাক সাজেশ্যন দিছে, আমি এইখিনি এতিয়া সম্পূৰ্ণ কৰি দিম। গতিকে আমাৰ কোভিড প্ৰট'কল অনুসৰি যি আমাৰ মেইনটেইন কৰিব লাগে সেইখিনি আমি কৰি পেলাই আমি ভোট গণনা কেন্দ্ৰ সুকলমে কৰিব পাৰিম বুলি আশা ৰাখিছোঁ আৰু আমাৰ সকলোবিলাকৰ সাংবাদিক, আমাৰ কাউণ্টিং এজেণ্ট, চুপাৰভাইজাৰ, মাইক্ৰ অবজাৰ্ভাৰ, অবজাৰ্ভাৰ এণ্ড অফিচিয়েলছ অফ দ্য ডেপুটি কমিশনাৰ্ছ অফিচিয়েল ইলেকশ্যন অফিচিয়েল সকলো গৈছে, এতিয়া মাথো কাইলৈ ৰাতিপুৱালৈ আমি অপেক্ষা কৰি আছোঁ আৰু আশা ৰাখিছোঁ। নৱজিতক ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত, কাৰণ আমাৰ বিৰতিৰ সময় হৈছে, পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম। এয়া মঙলদৈৰ পৰা আমাক নৱই দেখুৱালে আৰু ইফালে গুৱাহাটীৰ এটা ভোট কেন্দ্ৰৰ পৰা আমাক দেখুৱালে বিপুল বৰ্মনে। ধন্যবাদ দুয়োগৰাকীকে।